কোনে কৈছে এইটো কথা এইটো কথা মোৰ যে আজি কালিৰ পৰা যে ছোৱালীজনীলৈ নাই বাপেকে ফোন এটা কৰিছে নাই খবৰ হৈছে কিবা হৈছে তুমিতো অন্ততঃ বুজাব পাৰা তাক ন তাই পাতে তুমিতো কব পাৰা যে এনেকে ছোৱালীজনীৰ লগত এবাৰ ভিডিঅ' কল কৰি চাব পাৰা নাই ছোৱালীজনী কৰিব তোমালোকৰ ওচৰলৈ যাবলৈ দিছিলো নহয় তাৰ পাছত মই কি হ'ব তুমি তুমি কেলে মোৰ মানুহজনৰ আকৌ যে তুমি মোৰ মানুহজনৰ লগত আকৌ কিয় সোমালে সি যদি ভুল কৰিছে তাৰ তাৰ পৰা আঁতৰিব কোৰ্ট মেৰেজ কৰিছো গতিকে এতিয়া তোমাৰ মানুহজন কিবা মানুহজন এইবিলাক কথা লৈ পেলাই মোক ফোন নকৰিবা তুমি কোৰ্ট মেৰিজ কৰিছা তোমাৰ কোট মেৰেজৰ কোনো সাক্ষী প্ৰমাণ নাই তুমি কেনে মিছা কথা কৈছা নাই কৰা তোমালোকৰ ঘৰৰ মানুহ কৈছে কৰ্ট মেৰিজ নাই হোৱা কাম নকৰো তুমি ঘৰৰ মানুহক আৰে আকৌচোন সেনেখিনি গোটেইখিনি মানুহৰ লগতেচোন আমাৰ মাইনেচোন কথা পাতিছে কৰ্ট মেৰেজ তুমি নাই হোৱা তুমি মোৰ জীৱনটো কেলে ধ্বংস কৰিব আহিছা অন্ততঃ তুমি যদি এজনী মাইকী মানুহ হয় ছোৱালীজনীৰ জীৱনটোৰ কথা কিয় নাভাবা এবাৰ

জীয়ালী হয় এজনী ছোৱালী আৰু এটা এজনী মাইকী থকা মানুহ ইমান আহিব বিচাৰিছা নে তুমি যে কৈছা মোক ভালকে কথা পাতিবলৈ ফোন কৰিছো সেইটো কথা কোৱা ইমান তৰ্ক বিতৰ্ক মই তৰ্ক বিতৰ্ক নাই ভালকে কৈছো তোমালোকৰ বিয়ান আইনগত ভাবে বা কিবা মই কি বিচাৰিছো মই বিচাৰিছো যে মোৰ ছোৱালীজনী আৰু বাপেকে মই আমি তিনিটাই থাকো তুমি মোৰ মানজনৰ পৰা আঁতৰি যোৱা যদি কিবা বুজা পৰামৰ্শ হব লাগে চাৰিটাই কথা পাতি বহি লম ভালকে বহি কথা পাতিম নহয় চিয়া নামি খিনি আমি সঁচা বুলি মানি লৈছিলো সোমাবই নালাগে মোৰ মানুহজনৰ লগত তুমি কেলে সোমাই আছা তুমি এজনী জুৰি ছোৱালী তুমিটো বেলেগ মানুহ নোৱাৰা ৰ'বা তাৰ পিছত সি যেতিয়া ঘৰলৈ গ'ল ঘৰলৈ যোৱাৰ পিছত বেটীৰ লগত সি মোক কথা পতা দিছে তেতিয়া তুমি বেকগ্ৰাউণ্ডত কি কৈছা ৰেন্দিৰ লগত কিয় কথা পাতিব দিছা সি আজিলৈকে ৰেণ্ডিগিৰি কৰি মোক এক পইচাও দিয়া নাই লগত থকা চুলি ঘঁহাই ঘঁহাই থকা সেইবিলাক যদি সঁচা ভাল পায় সেইবিলাক বাইদেউহঁতেও দেখিছে গোটেই নবৌহঁতেও দেখিছে সেইবিলাক তুমি সেনেকে নিদিয়ে ন আমিওচোন মাইনাও চোন মোৰ বহুত মৰম কৰে মোক তেতিয়া হলে মই ষ্টেটাছত ফালি দেখাম তুমি এটা কথা মাইনাক বুজোৱা যে আজিৰ দিনত ছোৱালীজনী আজি বেমাৰ হৈ আছে জ্বৰ হৈ আছে তাক কোৱা যে জ্বৰ জ্বৰ শুনা আছিলে হস্পিটেলত থাকোতে তুমি মোক যিমান লেতেৰা মাত মাতি কথা পাতিছা আৰু তেতিয়া মই তেতিয়াই মই তোমাক কৈছো যে চোৱা আজিৰ পিছত সেই মানুহজনক তোমাক মই গতালো আজিৰ পিছত যাতে সেই মানুহজনৰ লগত তুমি কেতিয়াও দুই নম্বৰী কাম নকৰিবা বেয়া পথে নচলাবা কৰি লোৱা তাৰপিছত সেই সেইদিন ধৰি পেলাই আজিলৈকে তুমি যোৱা অল অভাৰ কল ৰেকৰ্ডিংছ উলিওৱা কিবা ওলোৱা ইনভেষ্টিগেট তোমাৰতো বহুত ডাঙৰ ডাঙৰ মানুহৰ লগত চিনাকি আছে গতিকে অলপ ৰেকৰ্ডিং উলিওৱা তাৰ বেমাৰ হোৱা দিন ধৰি আজি নহয় সিদিনা মোক ফোন কৰা পৰ্যন্ত হোটেলত ৰঙিয়াত কেনেকে ৰঙিয়াত অধিৱেশন এশ বাৰ মিছা কথা নকবা ইহঁতৰ বায়ে খেতে চব প্ৰমাণ যে তুমি মই প্ৰমাণ দি সেই ৰিলচটোত মই মাইনামাত মই আজি বাৰ বছৰ ভাল পাই বা বিয়া পাতি অহা মানুহজন যে এইজন মোৰ মানুহজনৰ মাতটো মই ভুগিব ভগৱানৰ সাক্ষী আছে সেই মাতটো চবে সিহঁতৰ বায়েহঁতকে অ মাইনা মাতে হয় চবেই কৈছে যে এইটো মাইনা মাত হয় বুলি আৰু কেনেকে নহয় বুলি কবা তুমি কোৱাচোন আৰু যি মোৰ মানুহজনে প্ৰমাণ দিলে যে তাইৰ লগত মই থাকো অ থাকো নেগো হেৰি কৰো যদি তোমাৰ যদি যদি একো কানেকচনে নাই কেনেকে লগে লগে তুমি নমস্কাৰ মই বিজুমণি বৰা পোন প্ৰথমে মই সকলোকে মোক যিসকলে ন্যায় পোৱাত সহায় কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ জনাইছো আৰু বিশেষকৈ নদী আৰু নাৰী জাগ্ৰত শক্তি অসমৰ সদস্যসকলক আৰু বিশেষকৈ বৈকুণ্ঠ প্ৰিন্স পাঠক ডাঙৰীয়া দাদাক মই বহুত ধন্যবাদ জনাইছোঁ মোক ন্যায় পোৱাত সহায় কৰাৰ বাবে এতিয়া কথা হ'ল ইউটিউবাৰ কুঁহি ডাবুল থি পাপৰি কলিতাই যিটো নেকি সংগঠনে মোৰ দৰে হাজাৰজনী দুৰ্ভগীয়া নাৰীক ন্যায় পোৱাত সহায় কৰিছে সেই সংগঠনটোক বেয়াকৈ ক'বলৈ তই ক'ত সাহস পালি হয় মানিছোঁ তোৰ বহুতো ফেন ফলয়িং আছে যিসকলে তোক একেৰাহে চাপোৰ্ট কৰি আছে তোক চাপোৰ্ট কৰি থকা সেই অন্ধভক্তকেইটাক কৈছোঁ তোমালোকে যে ভগৱান বুলি যাক পূজা কৰি আছা তাই এজনী কেনেকুৱা চৰিত্ৰহীন মতা পাগলী তোমালোকে গমেই নোপোৱা মোৰ বেয়াহে লাগিছে তোমালোকে এজনী চৰিত্ৰহীন মতা পাগলীক দেৱীৰ দৰে ধূপ ধূনা জ্বলাই পূজা কৰি আছা যে তোমালোকে চকু মেলা আৰু সত্য কি জানি লোৱা তোমালোকে বুজি নাপাবা মই কিমান দুখত আছোঁ তোমালোকে যেতিয়া গম পাবা তোমাৰ বাইদেউ বা ভণ্টীৰ লগত মোৰ দৰে হ'ব তেতিয়াহে তোমালোকে অনুভৱ কৰিব পাৰিবা আৰু এটা কথা তোমালোকে যে কমেণ্ট কৰি আছা তাই বহুত ভাল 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 ভিডিঅ' বনাই মটিভেশ্যন দিয়ে আৰে তাই দেখাই দিব নেকি ছচিয়েল মিডিয়াত তাই যে এজনী চৰিত্ৰহীনা মতা পাগল বুলি এজনী ছোৱালী থকা আৰু এগৰাকী পত্নী থকা সুখৰ সংসাৰ এখন ধংস কৰিলে তাইতো এইবিলাক কথা চচিয়েল মিডিয়াত নক'ব মই অকল পাপৰি কলিতাকে দুখ দিয়া নাই মোৰ স্বামী চত্যজিত বৰাও সমানেই দুখী মই আপোনালোকক প্ৰমাণ দিছোঁ ৰ'ব এই কপি ফটো চাওক আপোনালোকে মোৰ স্বামী চত্যজিত বৰাক চুমাই খাই আছে কিন্তু তাই মুখখন ঢাকি ষ্টিকাৰ লগাই দিছে আৰু বহুতো ৰেকৰ্ডিঙো আছে তাইৰ লগত কথা পতা ভিডিঅ'টো শেষত মই সকলো বজাই দিম আৰু মোৰ ওচৰত প্ৰমাণ আছে এইটো পেনড্ৰাইভ চাওক ইয়াতে সকলোবোৰ প্ৰমাণ আছে মই এছ পি ছাৰ তাতে ইনভেষ্টিগেশ্যন চলাবৰ কাৰণে ভাষাই নাইকিয়া এই কবি ফটো চাওক গল্ড ব্ৰাডাৰ ব্ৰাছ হৈ গৈছিল তেতিয়া মৰা ফটো সি যেতিয়া মৰু মৰু অৱস্থা হৈছিল তেতিয়া মোৰ ঘৰৰ পৰা প্ৰায় সাত আঠ লাখ টকা দি তেওঁ মৃত্যু মুখৰ পৰা বচাই আনি ঘৰলৈ অনা হৈছিল এইখিনি বিল চাওক আপোনালোকে চাব পাৰে এদিনৰ বিল ষাঠি হাজাৰ টকাৰ চাওকচোন বাৰু কিমান টকাৰ খৰচ হৈছিলে বচাওঁতে মৃত্যু মুখৰ পৰা বচাই অনাৰ পাছতো তাইৰ অলপো জ্ঞান নাহিল মই এনেও জানো তই যে এই ভিডিঅ'টো চাই আছ বুলি তোৰ চোন বেমাৰ হৈ থাকোঁতেও তাইৰ লগত তই অবৈধ সম্পৰ্কত আছিলি অপাৰেচনৰ সময়ত তাই ক'ত গৈছিল লাজ নেপা তই তোক মৃত্যু মুখৰ পৰা বচাই আনিলো তাকে তই বুজি নাপালি মোক মোৰ কথাটো বাদেই দিলো ছোৱালীজনীৰ কথাৰো তই যে এবাৰ নাভাবিলি মই আৰু একো নকওঁ যি কব আইনে কব আৰু ৰাইজে কব তই যে গৰু কেছত ঘোঁচ লৈ পলাই যে আছ তই যদি মতা হয় ওলাই আহ কিয় পলাই আছ তই মই এনেও জানো তোক যে পাপৰি কলিতাই লুকুৱাই ৰাখিছে ক'ত পলাই হাৰিবি এদিনতো তই ওলাবই লাগিব কুঁহি ডাবুলঠি পাপৰি কলিতা অফিচিয়েল তোক কৈছো তোৰ যদি সাহস আছে বা দম আছে তোৰ বুকুত যদি দম আছে তই লখিমপুৰ এছ পি অফিচলৈ আহ তোক তাতে মই উচিত শিক্ষা দিম